নমস্কাৰ বন্ধুসকল, এটা গুৰুত্বপূৰ্ণ খবৰ জনাবলৈ ওলাইছোঁ। যিসকলে বি এড বা ডি এল এড পাৰ্চুইং বুলি টেটৰ অনলাইন ফৰ্ম ছাবমিট কৰিছিল বা যিসকলে টেটৰ ফৰ্ম ছাবমিট কৰাৰ পিছতো বি এড বা ডি এল এড নথকাৰ বাবে এক্সাম দিব নাপালে বা এপ্লিকেশ্যন ৰিজেক্ট হৈছে, তেওঁলোকৰ বাবে লৈ আহিছোঁ এটা ভাল খবৰ। টেটৰ এপ্লিকেশ্যন ফৰ্ম ছাবমিট কৰোঁতে যি এপ্লিকেশ্যন ফিজ জমা কৰিছিলে সেই এপ্লিকেশ্যন ফিজ ঘূৰাই দিয়াৰ ব্যৱস্থা কৰিছে শিক্ষা বিভাগে। এতিয়া চাওঁ আহক কেনেদৰে ফিজসমূহ ঘূৰাই দিব। আজি বহুতৰে মোবাইলত এটা মেছেজ আহিছে, অৰ্ডাৰ ফৰ ৰিফাণ্ড অফ টেট ফিজ এগেইনষ্ট ৰিজেক্টেড এপ্লিকেশ্যন ইজ ইছ্যুড টু PMTG/Y। The amount after deducting process cost will be credited to the account form which it was received. গতিকে আপোনালোকৰ এপ্লিকেশ্যন ফিজসমূহ ঘূৰাই দিয়াৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে। এটা সৰু প্ৰচেচিং ফিজ আপোনাৰ ঘূৰাই দিবলগীয়া এমাউণ্টৰ পৰা কটা হ'ব আৰু এই ফিজসমূহ আপোনালোকৰ এপ্লাই কৰোঁতে যিটো একাউণ্টৰ পৰা পে'মেণ্ট কৰিছিলে সেই একাউণ্টতেই 2-1 দিনৰ ভিতৰতে ৰিটাৰ্ণ কৰিব। গতিকে আপোনালোকে য'ত এপ্লাই কৰিছিলে তাতে যোগাযোগ কৰিব। ধন্যবাদ।